ইফালে ভাৰতত 50 লাখ অতিক্ৰম কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা 50 লাখ 20,360 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত বিগত 24 ঘণ্টা 90,123 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছে বৰ্তমানলৈকে কৰোনাৰ প্ৰাণ কাঢ়িছে 82,666 জনৰ একেটা দিনতে মৃত্যু হৈছে 1,290 জনকৈ কৰোনা ৰোগীৰ আমেৰিকাৰ পিছতে দ্বিতীয় স্থানত আছে ভাৰত ক্ৰমাগত 15 দিন ধৰি মৃত্যু সংখ্যা 1,000ৰ ওপৰত আছে পুনৰ জনাইছো যে ভাৰতৰ 50 লাখ অতিক্ৰম কৰিছে Corona Kranto সংখ্যা 50 লাখ 20,360 জনৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত বিগত 24 ঘণ্টাত 90,123 জন আক্ৰান্ত হৈছে বৰ্তমানলৈকে কৰোনাৰ প্ৰাণ কাঢ়িছে 82,660 জনৰ এদিনতে মৃত্যু 1,290 জন কৰোনা ৰোগীৰ আমেৰিকাৰ পিছতে দ্বিতীয় স্থানত আছে ভাৰত ক্ৰমাগত 15 দিন ধৰি মৃত্যুৰ সংখ্যা 1,000ৰ ওপৰত আছে